এই কিবা চাই আছে, কি চাই আছে তই? ঘুমে উঠিলো, কথা হল কি আজি মই যাম চাৰ্ভিচিঙত যাম বুলি ভাবিছিলো, কিন্তু চাৰ্ভিচিঙত যাওয়া প্লেনিংটো কেনসেল করলো কারণ মোৰ গা বহুত বেয়া, পানী লাগি আছে, পানী লাগি জ্বৰ উঠা হৈছে ৰাতি, আৰু এই তেল মালিচ কৰিলে সেইকাৰণে অকণমান ভাল লাগছে, কিন্তু বিয়া ধৰিব যাম, আমি দেৰিকে যাম, আৰু মই নাই দেখোন মাটি আছে পুৱাৰ পৰা, এইটো ক'ত আছে ৰান্ধে ঘৰত কি বেবি আলু আছে, তাই আলু বাছি আছে বৰ সৰু সৰু আলু কেইটা, তাৰমানে তাই ভাজি ভাজি খুৱাব আমাক, বৰ ধুনীয়া লাগে, আৰু এইটা আছে আলু কেইটা, ইয়াতে আলু আছে, আৰু দেউতা বাছ মই হেৰি কৰোঁ, মুখ চুখ ধুই আহোঁ, মুখ চুখ ধুই আহোঁ মানে চাহ দিবি, তাৰপিছত এতিয়াহে কি চাহ নাই, আৰু এয়া পানী লাগিব বঢ়িয়াকে কাটি ধৰি দিছে, আৰু এইটোত কি আছে, এইটোত একো নাই, এইখিনি একো নাই, বাতি উলটাই ধৰি দিছে, বঢ়িয়াকে মই আহিলোঁ, মুখ ধোৱা নাই, মুখ ধুম, কিন্তু এই বঢ়িয়াকে বহি লৈছে, বহি লৈ আলুখিনি কাটি আছে, আৰু মই মুখখন ধুওঁ, ধুলিহে এই চাহটো দিব, নহ'লে কেনেকৈ দিব চাহ, আজি চাহ নাই, চাহপাত নাই, মই চাহপাত আনি দিম, টেনশন নাই, লাইট দুটা চেঞ্জ কৰিলোঁ, আমাৰ ৰুমৰ মানে পাৱাৰটো অকণ কমি আছিল, ইফালে লাইট লগাওঁ কথা, কিন্তু লাইট নলগাওঁ, আৰু মায়ে আছে ৰুম সাৰি, কিন্তু ৰুমৰ সাৰতে ইমান আমাৰ ভুহুৰা উলছে, এইবিলাক ভুহুৰা উলছে, এই বাহিনীডালৰহে উলছে, কালি আনিছিলোঁ এডাল, আৰু যেতিয়া সেইগিলা ওলা বন্ধ হৈ যায় তেতিয়া এডাল ছিঙে ছিঙে নহয়, হয়নে নহয় কচোন, হা কথাটো হয়ে, তাহলে এডাল যেতিয়া মানে হেৰিকেইটা গুটিবিলাক নোহোৱা হ'ব, তেতিয়া এডাল ঠানিকেইটা এটা এটা নোহোৱা হৈ থাকিব, মানে আৰু আমাৰ এইটো ৰুমৰ কাৰণে এইখন দৰ্জা এখন আছিল, এইখন দৰ্জা এতিয়া অকণ বঢ়িয়া চাফা কৰিব লাগিব, চাফা কৰি ৰং চং মাৰিব লাগিব, পানী চানি ৰেডি কৰিলোঁ, আৰু তাৰ আগত এটা ভিডিঅ' বনাওঁ, সেইটো ভিডিঅ' এক্সট্ৰাকৈ বনাওঁ, মানে ৰিয়েল লাইফত মিলি থকা বা আজিকালি হেৰি হৈ থকা তাৰ ওপৰত নিৰ্ভৰ কৰি এটা ভিডিঅ' বনাম, গতিকে সেইটো হৈ দিয়া বেলেগকে দিম, এয়া আমাৰ কাম কৰি আছে বুঠিনাকে, ভালকৈ কাম কৰ, নাই আৰু সেইখনো আছে নহয়, এইয়া দেখিছানে, তাৰ মানে একযোৰ মেখেলা চাদৰ পিন্ধোতে এটা মানুহ দি নহয়, আৰু তাত ধৰাকে লাগব, এই ধৰি আছোঁ ভাইহাত, বিয়াত যাব লাগে বুলি লগ ধৰিলোঁ, দে এয়া ধৰি আছোঁ, শুনলে বহানে, আপেলে বাকী নাই, সেইকাৰণে এটা গান লৈছে, মেৰে তো এলাগে, ওলাই উঠি মই ঘুমাই আছোঁ, তাই ওলাও হয় নাই, তাই ওলাই আছে কেতিয়া হয় নাজানো, আৰু এতিয়া কেইটা বজাল, এটা দুই হ'ল, আৰু যাওঁ সোনকালে, ওলাই উঠি তাৰমানে মাকক দেখাবৰ কাৰণে গৈছে তাই, এতিয়া মায়েক কৈছে, অ মাই চাইছোঁ মই ওলালোঁ, আৰু আমি বঢ়িয়াকৈ যাব ল'লোঁ, তাই সি হয় নাই, যৌ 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 তেল ঘঁহা হয় নাই, আকৌ গেলেই ভাই, বঢ়িয়াকৈ গিফ্ট এটা লৈ ল'লোঁ, এতিয়া যাব লাগে, আৰু বদলি কৰি পালোঁ আমি, বিয়াত আহি পালোঁ, বঢ়িয়াকৈ বহি আছে, এইটো এই কিবা চাই আছে, কি চাই আছে তই, মণ্ডপটো চাই আছে, আৰু দৰা আছিলে বাৰু আমাৰ লগত কথা পাতিলে, এতিয়া ক'ত বাগিল মণ্ডপটো, এইটো এই যে কি হৈছে, কোনে চিঙিলা, কওঁ কোনে চিঙিলা, ঐ দাগৰাটো চিঙি দিলে, এইখিনি চিঙিলে, চাওঁ চাওঁ, ইয়ে বেয়া লাগে দেই, বেয়া দেখা কৰিলে শুনে চিঙি উঠি, আহাৰ পৰা পাতাই দিয়া নাইকিয়া, একবাৰ মাতিলে কিবা কাহা, কি কৰিম উপায় নাই, বিয়া পাতিছোঁ নিজে গম পাইছা, বিয়া পাতি এক্সপিৰিয়েঞ্চ, অঁ এতিয়া কেনেকুৱা চলি আছে, একবাৰ মাতিলে আহাৰ টাইমত আৰু মাতা নাই, হা বিয়া নহ'লে বাইদেউজনী লগ পালে, বাইদেউজনী সেই বিয়াৰ লগ পালে, আমাৰ বোলে ভিডিঅ' চাই, আপোনাৰ ঘৰ ক'ত বাইদেউ, বালিপাৰ, আপোনাৰ বাচ্চা হয় নেকি, অঁ বাবু এই মোবাইলত ব্যস্ত আছে, চাওঁ হাই দিয়া হাই, এই মোবাইলত ব্যস্ত হৈ আছা, আজিকালি চলি মোবাইল লাগে নে, ভাতখানো লাগে নে, অঁ দিয়ক দিয়ক বহক তেনে আপুনি, অঁ তাই মাইনাক লগ পাই গ'লে আমাৰ ভিডিঅ' চাই ভাল পায় বোলে, কি নাম তোমাৰ, জাজি তৰানাথ, ভাত খালা, দিয়া দিয়া আমি যাওঁ দে, থাকা তুমি, বিয়া খাই আহিলোঁ, বিয়া খাই আহিছোঁ, এতিয়া দোকান নাখাবা, এতিয়া কিবা কিবি লগা হৈছে, কিবা কিবি বজাৰ কৰি ল'লা, এতিয়া আৰু এতিয়া কিবা লাগে, কিবা লাগে কৈ আছে, এতিয়া কি লাগে, এতিয়া সোনকালে যাওঁ ঘৰত, নহ'লে এনেকৈ হাহাকাৰ দেখাই আছে মোক, এই চাই আছে দোকানৰ দিকে, সেইটো চকু ইফালে তাই দোকানৰ ফালে, কি ল'ম কি ল'ম ভাবি আছে, এই যৌ যৌ যৌ, আৰু বিয়াত বহুত অলপ পালোঁ, বহুত বেছি ভাল লাগিছে, বহুত অলপ ভিডিঅ' কৰা নহ'ল, আৰু এক কলিমতি কলিমতি বুলি মাতবাৰ দিছে, আৰু জীয়া চাই লগ পাই, অঁ হয় দেখোন ক'লা বুলি, অঁ মাতবাৰ দেখি কৈছে, কলিমতি বুলি মাতবি ভাল লাগিছে, কলিমতি নামটো দিয়াত বৰ ভাল লাগিছে, এনেও কলিমতি বুলি মাতবাৰ আগ দিছে,
বিয়ার পে আহি পালো, আহি পাই ফেলে এইকেইটা ছাগলে সচেরি আছে। আর এই দুটা এহেদুটা মানে বহিলে কিনা ভিডিও কথা আলোচনা করে আছে, যে কি বা আলোচনা করেছে এহেতে জানে। এটা এই কলিমতি এইটো মই আজি এটা জিয়া এটা লগ পাইছিলোঁ, লগ পাই ফেলে কৈছে এক যে কলিমতি বুলি মাছা বৰ ধুনীয়া নাম দিছে, সঁচা একলা নহয় বুলি কৈছে। আমাৰ এইটো এদিন পানী আহিব নোৱাৰা হৈ আছিল, পুৰা জাম হৈ আছিল পাতেৰে, আৰু সেইকাৰণে আহিয়ে জ্বলি দিলোঁ, আৰু ইফালে জ্বলি দিছোঁ। মায়ে চাহ বহিছিলা মই লৈ যাই আছোঁ, আৰু এইয়া মই নাই ইফালে ফোন টিভি আছে, এইফালে ভাগাল লাগছি বিয়া খাই আহি সেইকাৰণে বহি আছে। আৰু তই ডাঙৰ তো খা, ডাঙৰ চাহ অলপ বেছিকৈ চাহ খা, তই খা মহৰটো খাম আজি, মাইটো তাতে থৈ দিয়া আছে, এই লৈ লওঁ আৰু দেউতাৰ কাৰণে মই তাতে দি থৈ আহোঁ। ঐ দেউতা চাহ তই ইয়াতে আনো নেকি, তোৰ চাহ ইয়াতে, তোৰ চাহ আছে আৰু মোৰ চাহ মই লৈ যাওঁ, আৰু এইটো বিস্কুট বিস্কুট খোলাই ন খুলি ফেলে খাওঁ আৰু চাহটো। হা দেউতা এইটো কাৰ ফটো কৈছোঁ, এইটো সঞ্জয় দত্তৰ ফটো, দেউতাই মোক টেষ্ট ল'ব লাগছি। আৰু মই ভাবিছিলোঁ বিয়াত এতিয়া যাম বুলি, কিন্তু বিয়া নাযাওঁ, এই এহে দুটা লাগিলে নেটপেক দিনটো মই আৰু ক'লে ধৰি ল'ব, এইখিনি চাওঁতে এশ শেষ কৰিব পাৰিম নেকি, অঁ এশ শেষ কৰাম নেকি। হা আৰু এই তাই মোৰ ফোনটো তাই চাই আছে, তাইতো ফোনত তাৰমানে চাৰ্জ দিছে, চাৰ্জ দিছে, চাৰ্জ দিছে যি ইয়াত মানে মোৰটো তাই ইহে অঁ তাই এতিয়া চাই পেলাই আছে, চাই আছে যে তাইতো তাৰমানে এম বি চেম্বি শেষ হ'লে কাৰণে আৰু চাৰ্জ দিছে কাৰণে তাইতো মোৰটো চাই আছে, আৰু মই চাৰ্টো বহি পেলাই খাওঁ, ইয়ে এইকেইটা পুৰা ফুল হৈ আছে, আহা কাপোৰ একে আছে পৰি আছে, আৰু মই বিচনা চিচনা ঠিক কৰিলোঁ, এতিয়া এই সোমাব সেয়া কথা আৰু সোমা তই ঘুমতি পেলাই নাই এইটো এই হা ইচালা কি কৈছা আলুখিনি অলপ পিঁয়াজ দিবি চিনে বোলে আলুত পিঁয়াজ দিব দি আছে, এই কৰ আলুত পিঁয়াজ দিব লাগে, চালা আলুখিনিত পিঁয়াজ দিবি পিঁয়াজ দিবি কৰি আছে। আগতে আমি এনেকে কণিহানি খুব ভাত খাইছিলোঁ, কিন্তু আজিকালি খাওঁ নহয়, আজি কণিহানা আৰু ভাত আৰু আলুহানা দালি খাই লওঁ সোনকালে ভাতটো আৰু ঘুমাওঁ।